খেলাম গেছ মানুষ নিজের পেটের কারণে কি করবো লাগে কি করবো নালাগে। মই যেতিয়া ট্ৰেইনত উঠিছিলোঁ সেই সময়তে মই দেখি পাইছিলোঁ যে লগ পাইছিলোঁ চকুত নাথাকা বা পঢ়া মানুহ সেন্দেও মানে নিজৰ পেটৰ কাৰণে গান গাই গাই বা গীত গাই গাই যাৰ পৰা মানে এনেকুৱা দুটকা পায় সিহঁতে গধূলি কৰে তাৰপিছতে সিহঁতে ইয়াৰ লগতে নিজৰ পেটটো ফিলাপ কৰি পায় বা নিজৰ পেটটো পোষ কৰি পায় জীয়াই আছে। সেইজন এনেকৈ মই দেখাব বিচাৰিছোঁ আপোনালোকে মানে স্কিপ নকৰাকৈ চাই যাওক। মই মাৰি পাবলা